অসমত বন্ধন ব্যাংকৰ লুণ্ঠন। পুনৰ চৰ্চাত বন্ধন ব্যাংক। গ্ৰাহকৰ ছেভিংছ আৰু কাৰেণ্ট একাউণ্টৰ কোটি কোটি টকা আত্মসাত। গ্ৰাহকৰ জমা ৰখা টকাও ঘূৰাই নিদিয়ে বন্ধন বেংকে। প্ৰতিশ্ৰুতি দিও গ্ৰাহকক জমা ধন ঘূৰাই দিয়া নাই বেংকে। বন্ধন বেংকৰ বিৰুদ্ধে এজাহাৰ দাখিল। বিভিন্ন ব্যক্তি অনুষ্ঠান প্ৰতিষ্ঠানৰ জমাকৃত ধন কৌশলেৰে উলিয়াই কোটিৰো অধিক টকা আত্মসাত কৰি অৱশেষত জেলৰ আলহী হোৱা বন্ধন বেংকৰ নলবাৰী শাখাৰ মেনেজাৰ আৰু বেংক কৰ্তৃপক্ষৰ বিৰুদ্ধে পুনৰ সৰব হৈ পৰিছে ভুক্তভোগী গ্ৰাহক। এনে এগৰাকী গ্ৰাহক তথা হৰি মন্দিৰৰ সম্পাদক নগেন ডেকাই তেওঁৰ বন্ধন বেংকত জমা থকা প্ৰাপ্য ধন বিচাৰি নলবাৰী সদৰ থানাত এজাহাৰ দাখিল কৰিছে। উল্লেখযোগ্য যে নলবাৰী সদৰ থানাৰ সন্মুখতে থকা বন্ধন বেংকৰ শাখাটোৰ মেনেজাৰ কল্যাণ দেৱনাথে বিগত বৰ্ষত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ জমাকৃত ধনকে ধৰি বিভিন্ন ব্যক্তিবিশেষৰ ছেভিংছ আৰু কাৰেণ্ট একাউণ্টৰ ধন উলিয়াই নিয়ে। এনেদৰে দীৰ্ঘদিন ধৰি আত্মসাত কৰাত গ্ৰাহকৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। ইয়াৰ পিছত নিশাটোৰ ভিতৰতে পলায়ন কৰে মেনেজাৰ কল্যাণ দেৱনাথে। দুমাহ পিছত অৰ্থাৎ 3 জানুৱাৰীত আৰক্ষীয়ে কল্যাণ দেৱনাথক আটক কৰি জেললৈ প্ৰেৰণ কৰে। গ্ৰাহকৰ মাজত প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতেই কিছুদিন পূৰ্বে বন্ধন বেংকৰ গুৱাহাটীত থকা ক্লাষ্টাৰ হেড নৰেশ আগৰৱালা আৰু ৰিজনেল মেনেজাৰ দেৱদীপ ভৰদ্বাজে নলবাৰী শাখালৈ আহি টকা হৰলুকি হোৱা গ্ৰাহকসকলক জমাকৃত ধন সুতে মূলে ঘূৰাই দিব বুলি প্ৰতিশ্ৰুতি দিয়ে যদিও এতিয়ালৈকে ধন ঘূৰাই নোপোৱাত গ্ৰাহকসকলৰ মাজত পুনৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। নলবাৰী হৰি মন্দিৰৰ সম্পাদক নগেন ডেকাই মাটি বিক্ৰী কৰি পোৱা 5 লাখ টকা এই বেংকৰ শাখাত থকা একাউণ্টত জমা থৈছিল বুলি এজাহাৰত উল্লেখ কৰিছে।